অকল নতুন বছৰলৈ শুভেচ্ছা জনাইছোঁ। আজি নতুন এটা ভিডিঅ' বনাইছোঁ। আজি 1 জানুৱাৰী দিনাখন 2022 চনৰ 1 জানুৱাৰী দিনাখন কি কি কৰিম তাৰ ওপৰত ভিডিঅ' দিয়া হ'ব। আৰু বহুত দিন মই ভিডিঅ' বনোৱা নাছিলোঁ। আৰু আপোনালোকৰ যাতে 2022 চনটো ভাল ধৰণে যায় আৰু যাতে 2021 চনৰ নিচিনা নহয়, 2021 চনৰ নিচিনা নহয়, যাতে আকৌ যাতে ক'ভিড নহয়, আৰু সেইটোৱে মই আশা কৰিছোঁ। কাৰণ সবফালৰ পৰাই ভাল হয়। আৰু নতুন বছৰৰ কাৰণে আপোনালোকক শুভেচ্ছা জনাইছোঁ। আৰু আজি আপোনালোকেও পিকনিক খাবলৈ যাব, ময়ো আমি পিকনিক যোৱা প্লেনিং নাই। এতিয়া ক'ত যাম আমি এতিয়ালৈকে প্লেন কৰা নাই, যাম আৰু ক'ৰবাত, কিন্তু ভিডিঅ' দি থাকিম। আৰু আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। আৰু এইকেইদিন বহুত দিন মই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, কি ইউটিউব চেনেলৰ ভিডিঅ' বনোৱা নাছিলোঁ, ছৰী। এতিয়া মই মন্দিৰলৈ যাম, হনুমান মন্দিৰত চাকি দিবলৈ যাম। তো চাকি দি মানে এতিয়া ক'ত যাম পিছত কথা পাতিম আৰু। এতিয়া লাহে দিয়া এতিয়া চাকি অকল আজি আমি পিকনিকলৈ যাম। কালিতো 1 জানুৱাৰীত যোৱা নহ'লে, আজি দেওবাৰে যাম আৰু 2 তাৰিখে। আৰু মোক মানে চাটনিৰ দায়িত্ব দিছে, চাটনি লৈ যাবলৈ কৈছে, সেইকাৰণে মই চাটনিকে বনাইছোঁ। বিলাহী চাটনি বনাইছোঁ আৰু পদিনা আৰু ধনিয়া চাটনি বনাইছোঁ। সেইখিনি মোক দায়িত্ব দিছে। তুমি চাটনি লৈ বাকীখিনি বস্তু তাত বনাব। আৰু আশা কৰিছোঁ আপুনি মোৰ ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে, শেষলৈকে। হেপী নিউ ইয়েৰ। চিঙি ল'লো গোটেই ধনিয়া আৰু পদুনা, এয়া চাটনি কৰিম। পদুনা চাটনি হৈ গ'ল, এয়া বিলাহী চাটনি ৰেডি হৈ গ'ল। গ'ল এতিয়া পিকনিক যাবলৈ ৰেডি হৈছোঁ আমি। এতিয়া লাহে দিয়ে ওলাম, মই ৰেডি হৈ গ'লোঁ। এতিয়া আৰু পিকনিকলৈ যাবলৈ ওলাইছোঁ আৰু। বন্ধুসকল এতিয়া আমি গাড়ী ওলালোঁ আৰু গাড়ীৰ চিপছ কিনিছে দেউতাই। দেউতা আৰু মই খাম পিকনিক, মা দেউতাই নাখায়, মই কাজিন চিষ্টাৰবিলাকৰ লগত খাম। তো আজি 2 জানুৱাৰী পিকনিক খাবলৈ ওলাইছোঁ। আজি দেওবাৰ, প্ৰথম দেওবাৰ পিকনিক। আগতেতো 1 জানুৱাৰীতে খাওঁ, আজি 2 জানুৱাৰীত ওলাইছোঁ। ভাত খোৱা কেঁচুৱা লৈ আছে, এটা কেঁচুৱা মাক হয়জনী এইজনী আমাৰ বৌ। অ বৌ এইফালে চাই দিয়ক, শিকা ওলাই যাব। এয়া আমাৰ হেৰি হ'ব, খুৰী হ'ব, পুৰণা খুৰী। এয়া দাদা, দাদাই গোটেই মানে মাংসৰ পৰা ভাতৰ পৰা আদি কৰি, আৰু দাদাক যদি কোনোবা জেগাত যদি বনাবলৈ মাতে দাদাই ধুনীয়াকৈ বনাব, কাৰিকৰ কৰিব পাৰে। এয়া ভাত হৈ আছে, মটন হৈ আছে, খেলা খেলা। দাদাই ভাত খাই আছে, দাদা এইখাতে বিহু নাচিছে বাইদেউ।
ভিডিও তো চাই কেনেকা বলে প্লিজ লাইক এটা কই দিব আমি ইতিয়া হেৰি পিকনিক খাই খতম হৈছে আৰু এতিয়া উলাব লৈছো এতিয়া গুড ইভিনিং টাইম হৈছে আৰু তোলা সৰি আছো মন ধুনীয়া লাগে গতি টাইমটো ৰাতি সব গাড়ী পিকনিক আছে পিকনিক আৰু এনেকুৱা টাইমত খুব ভালে লাগে আৰু প্লিজ লাইক এটা কৰি দিব মোৰ চেনেলটো।